হাই বন্ধু বান্ধৱীসকল, ৱেলকাম টু আমিৰ ব্লগছ। মই আজি আপোনালোকক দেখাই দি আছোঁ, এয়া হৈছে গোলাঘাটৰ শালমৰা ব্ৰিজ। মানে আৰু ইমান এটা ব্ৰিজটো দেখাবলৈ আৰু নাই আৰু, তথাপি আৰু দেখাই দি আছোঁ আৰু। তো চাওক তেনেহ'লে মোৰ ভিডিঅ'টো, যদি ভাল লাগে তেনেহ'লে চাই থাকিব আৰু লাইক কৰিব, শ্বেয়াৰ কৰিব, চাই থাকিব। আপোনালোকে নিশ্চয় চালে চাগে শালমৰা ব্ৰিজখন। তো গতিকে আৰু ইমানে আৰু, মানে ইমান এটা প্ৰফেচনেল দলং নহয়, তথাপি আৰু আমি আৰু ভাল লাগে। মানে আৰু যেতিয়া ঘৰ যাওঁ আৰু মই এই দলঙেদিয়ে পাৰোঁ, তো চাওক ইমান সুন্দৰ ঠাই। মানে এইখন নদীখন হৈছে ধনশিৰি নৈ, আৰু আছে মানে নতুন নতুন আৰু, কি কৰিবা আৰু, উপায় নাই, তে ট্ৰাই কৰি আছোঁ। তো চ ফ্ৰেণ্ডছসকল, যদি ভিডিঅ'খন ভাল লাগে শ্বেয়াৰ কৰিব। থেংক ইউ ছ' মাছ।